এটা প্লাস্টিকৰ হ'ব হট ব্যৱহাৰ ৰাজ্যত নিৰ্মাণ হ'ব প্লাস্টিক ৰোড গৰকাপ্তানি বিভাগৰ সম্পৰীক্ষা অব্যৱহাৰ্য বুলি আপুনি পেলাই দিয়ে প্লাস্টিকৰ বটল অথবা পলিথিন সেই অব্যৱহাৰ্য প্লাস্টিকে এতিয়া ব্যৱহাৰযোগ্য কৰি তুলিব গৰকাপ্তানি বিভাগে কাৰণ পেলনীয়া প্লাষ্টিকেৰে পথ নিৰ্মাণ কৰাৰ সিদ্ধান্ত লৈছে গৰকাপ্তানি বিভাগে পৰীক্ষামূলকভাৱে বিভাগে কাম আৰম্ভ কৰিছে দক্ষিণ গাঁৱৰ এইটো পথ পাথৰ পেলনীয়া প্লাষ্টিকেৰে আৰম্ভ হৈছে পথ নিৰ্মাণৰ কাম বৃহস্পতিবাৰে এই পথৰ শুভাৰম্ভ কৰে গৰকাপ্তানি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমাৰ গুৱাহাটীৰ যিবিলাক প্লাষ্টিক আমি সাধাৰণতে নৰ্দমাত ব্যৱহাৰ কৰোঁ মানুহে ব্যৱহাৰ কৰি পেলাই দিয়ে সেই প্লাষ্টিকটো আমি সংগ্ৰহ কৰি গৰম বিটুমিনৰ লগত তাক আমি মিক্স কৰি দিছোঁ মিক্স কৰি পেলাই আমি ৰাস্তাৰ বনোৱাৰ কামত ব্যৱহাৰ কৰিছোঁ ইয়াৰ ফলত কি হ'ব যেতিয়া পানী পৰিব প্লাষ্টিকে পানীটো তলত যোৱাটোত বাধা দিব এই ৰাস্তাটো আমি 15-20 দিন একমাহ পিছত চাম যদি আমি কোৱা কথাবিলাক বা আমাক কোৱা কথাবোৰ আৰু গ্ৰাউণ্ড চিটুৱেশ্যনটো মিলে তেতিয়াহ'লে আমি গুৱাহাটীত প্লাষ্টিক ব্যৱহাৰটো এটা আমি নিয়মত পৰিণত কৰি দিম পাথৰ আৰু পেলনীয়া প্লাষ্টিক মিহলোৱাৰ ফলত আলকাতৰাৰ পৰিমাণ কমাৰ উপৰিও প্ৰতি কিলোমিটাৰ 30-50 হাজাৰ টকা ৰেহাই হ'ব তৃতীয়তে আমাৰ এই গোটেই ৰাস্তাটোতে পাৰ কিলোমিটাৰ আমি 50 হাজাৰ টকা ৰাহি কৰিছোঁ কাৰণ বিটুমিনত যিটো খৰচ হ'ব যিহেতু বিটুমিনৰ লগত প্লাষ্টিক আহি যাব গতিকে বিটুমিনৰ পৰিৱেশটো আমাৰ কম্পনেণ্টটো কমি যাব যিটো দামী প্লাষ্টিকটো আমি বিনা পইচাত পাই যাওঁ গতিকে সামান্য ৰাস্তাৰ মূল্যটোও কমিব কেৱল ইমানেই নহয় পাথৰ প্লাষ্টিকেৰে পথ নিৰ্মাণ কৰাৰ ফলত পথৰ ক্ষয়ক্ষতি যথেষ্ট হ্ৰাস পাব কাৰণ আমাৰ ৰাস্তাটো বেয়া হোৱাৰ মূল কাৰণটোৱে হ'ল অসমত বৰষুণ বেছি হয় কাৰণে পানীটো পোনে পোনে সোমাই যায় এতিয়া এইটো পদ্ধতিৰ কাৰণে প্লাষ্টিকে পানীটো সোমাই যোৱাত অলপ হ'লেও বাধা দিব গতিকে ৰাস্তাৰ যিটো স্থায়িত্ব অন্য ৰাস্তাৰ তুলনাত এইটোৱে ৰাস্তাৰ স্থায়িত্ব অলপ হ'লেও বঢ়াব বুলি আমি বিশ্বাস কৰিছোঁ গৰকাপ্তানি বিভাগৰ এইটো তৃতীয়টো পৰীক্ষামূলক পদক্ষেপ নলবাৰী জিলাৰ এটা পথতো গৰকাপ্তানি বিভাগে আন এটা পৰীক্ষামূলক পদক্ষেপেৰে পথ নিৰ্মাণ কৰি আছে গৰকাপ্তানি বিভাগে হাতত লৈ এই তিনিটা পৰীক্ষামূলক পদক্ষেপত কিমান সফল হয় সেয়া সময়তে লক্ষণীয় হ'ব কেমেৰাপাৰ্চন নিতুল কৃষ্ণৰ সহযোগত অনিল প্ৰতিম বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট